অসম তথা উত্তৰ পূৰ্বাঞ্চলক লৈ পুনৰ উৎসাহজনক মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উত্তৰ পূব হৈছে ভাৰতৰ সকলোতকৈ বেছি সফল কাহিনী। পৰিতক্তৰ পৰা পৰিপূৰ্ণ হৈছে উত্তৰ পূৰ্বাঞ্চল। অৱহেলাৰ পৰা আৰোহণৰ কাহিনী হৈছে উত্তৰ পূৰ্বাঞ্চল। গুৱাহাটীৰ পৰা প্ৰকাশিত উত্তৰ পূৰ্বাঞ্চলৰ অগ্ৰণী ইংৰাজী দৈনিক বাতৰি কাকত দ্য আছাম ট্ৰিবিউনৰ সৈতে এক সাক্ষাৎকাৰত উত্তৰ পূবক প্ৰশংসাৰে উপচাই দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীয়ে কয়, দশক দশক ধৰি অৱহেলিত হৈ আছিল উত্তৰ পূৰ্বাঞ্চল। আৰম্ভণিৰে পৰাই কংগ্ৰেছ চৰকাৰে উত্তৰ পূৰ্বাঞ্চললৈ মাহিয়াই মনোভাৱ দেখুৱাই আহিছিল। কিন্তু যোৱা দহ বছৰত উত্তৰ পূৰ্বাঞ্চল আৰু অৱহেলিত অঞ্চল হৈ থকা নাই। আমি উত্তৰ পূৰ্বাঞ্চলৰ বিকাশ সাধন কৰি এই অঞ্চলটোক ভাৰতৰ দুৱাৰমুখ হিচাপে গঢ়ি তুলিছো। মোদীয়ে কয়, প্ৰধানমন্ত্ৰী হিচাপে মই 70 বাৰ উত্তৰ পূৰ্বাঞ্চললৈ আহিছো। সম্ভৱতঃ ইয়াৰ পূৰ্বৰ আটাইকেইগৰাকী প্ৰধানমন্ত্ৰী মিলিও ইমানবাৰ উত্তৰ পূৰ্বাঞ্চললৈ যোৱা নাই। উল্লেখযোগ্য যে যোৱা 10 বছৰে এই পৰ্যন্ত অসমলৈ 26 বাৰ আহিছে প্ৰধানমন্ত্ৰী মোদী। মণিপুৰ সংঘৰ্ষক লৈ মোদীয়ে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে সাক্ষাৎকাৰটোত। মোদীয়ে কৈছে, কেন্দ্ৰীয় চৰকাৰৰ সময়োচিত পদক্ষেপৰ বাবেই মণিপুৰৰ সংঘৰ্ষময় পৰিৱেশ ক্ৰমাৎ হ্ৰাস হৈছে। মণিপুৰৰ পৰিস্থিতিক সংবেদনশীলতাৰে মোকাবিলা কৰা হৈছে। সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূবত বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দিয়ে। তেওঁ বগীবিল দলং, ভূপেন হাজৰিকা সেতু, অৰুণাচল প্ৰদেশৰ চেলাপাছৰ চেলা সুৰংগ আদিৰ কথাও উল্লেখ কৰে। উগ্ৰপন্থীৰ সমস্যাক লৈ মন্তব্য কৰি মোদীয়ে কলে, যোৱা 10 বছৰত 11খন শান্তি চুক্তি স্বাক্ষৰিত হৈছে। 2014 চনৰ পাছত 9500তকৈও অধিক উগ্ৰপন্থীয়ে আত্মসমৰ্পণ কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ স্থানৰ পৰা আফস্পা উঠাই লোৱা হৈছে। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে অহা 17 এপ্ৰিলত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। News Desk Report, News 18, Assam Northeast. Bharat Mata Ki! Bharat Mata Ki! অসম তথা উত্তৰ পূৰ্বাঞ্চলক লৈ পুনৰ উৎসাহজনক মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উত্তৰ পূব হৈছে ভাৰতৰ সকলোতকৈ বেছি সফল কাহিনী। পৰিতক্তৰ পৰা পৰিপূৰ্ণ হৈছে উত্তৰ পূৰ্বাঞ্চল। অৱহেলাৰ পৰা আৰোহণৰ কাহিনী হৈছে উত্তৰ পূৰ্বাঞ্চল। গুৱাহাটীৰ পৰা প্ৰকাশিত উত্তৰ পূৰ্বাঞ্চলৰ অগ্ৰণী ইংৰাজী দৈনিক বাতৰি কাকত দ্য আছাম ট্ৰিবিউনৰ সৈতে এক সাক্ষাৎকাৰত উত্তৰ পূবক প্ৰশংসাৰে উপচাই দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মোদীয়ে কয়, দশক দশক ধৰি অৱহেলিত হৈ আছিল উত্তৰ পূৰ্বাঞ্চল। আৰম্ভণিৰে পৰাই কংগ্ৰেছ চৰকাৰে উত্তৰ পূৰ্বাঞ্চললৈ মাহিয়াই মনোভাৱ দেখুৱাই আহিছিল। কিন্তু যোৱা 10 বছৰত উত্তৰ পূৰ্বাঞ্চল আৰু অৱহেলিত অঞ্চল হৈ থকা নাই। আমি উত্তৰ পূৰ্বাঞ্চলৰ বিকাশ সাধন কৰি এই অঞ্চলটোক ভাৰতৰ দুৱাৰমুখ হিচাপে গঢ়ি তুলিছো। মোদীয়ে কয়, প্ৰধানমন্ত্ৰী হিচাপে মই 70 বাৰ উত্তৰ পূৰ্বাঞ্চললৈ আহিছো। সম্ভৱতঃ ইয়াৰ পূৰ্বৰ আটাইকেইগৰাকী প্ৰধানমন্ত্ৰী মিলিও ইমানবাৰ উত্তৰ পূৰ্বাঞ্চললৈ যোৱা নাই। উল্লেখযোগ্য যে যোৱা 10 বছৰে এই পৰ্যন্ত অসমলৈ 26 বাৰ আহিছে প্ৰধানমন্ত্ৰী মোদী। মণিপুৰ সংঘৰ্ষক লৈ মোদীয়ে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে সাক্ষাৎকাৰটোত। মোদীয়ে কৈছে, কেন্দ্ৰীয় চৰকাৰৰ সময়োচিত পদক্ষেপৰ বাবেই মণিপুৰৰ সংঘৰ্ষময় পৰিৱেশ ক্ৰমাৎ হ্ৰাস হৈছে। মণিপুৰৰ পৰিস্থিতিক সংবেদনশীলতাৰে মোকাবিলা কৰা হৈছে। সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূবত বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দিয়ে। তেওঁ বগীবিল দলং, ভূপেন হাজৰিকা সেতু, অৰুণাচল প্ৰদেশৰ চেলাপাছৰ চেলা সুৰংগ আদিৰ কথাও উল্লেখ কৰে। উগ্ৰপন্থীৰ সমস্যাক লৈ মন্তব্য কৰি মোদীয়ে কলে, যোৱা 10 বছৰত 11খন শান্তি চুক্তি স্বাক্ষৰিত হৈছে। 2014 চনৰ পাছত 9500তকৈও অধিক উগ্ৰপন্থীয়ে আত্মসমৰ্পণ কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ স্থানৰ পৰা আফস্পা উঠাই লোৱা হৈছে। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে অহা 17 এপ্ৰিলত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।
নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। ভারত মাতা কি ভারত।